তো নমস্কার বন্ধু বান্ধবীসকল, পুনৰবাৰ স্বাগতম জনালো আমাৰ এডুকেশ্যনেল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এম এছ চি নাৰ্ছিং 2022 যিবিলাকে এণ্ট্ৰেন্স এক্সামিনেশ্যন দিছিল 9 অক্টোবৰত, অৰ্থাৎ 2022 বৰ্ষৰ অক্টোবৰ মাহৰ 9 তাৰিখে যিবিলাক কেণ্ডিডেটে এম এছ চি নাৰ্ছিঙৰ বাবে এণ্ট্ৰেন্স এক্সামিনেশ্যনটো দিছিল, সেই এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ ৰিজাল্ট প্ৰকাশ পালে। চ' ৰিজাল্টৰ তথ্যখিনিৰ লগতে এই মেৰিট লিষ্টখন ক'ত পাব একেলগে জনাম। চ' ভিডিঅ'টো একে চাই থাকক যাতে আপোনালোকে বস্তুখিনি বা ইনফৰমেশ্যনখিনি ভালদৰে পাই যায়। চ' এইটো এটা কুইক আপডেট ভিডিঅ' হয়। ৰিজাল্টৰ ডাউনলোড কৰিবলৈ চিম্পলি এই ভিডিঅ' ডিছক্ৰিপশ্যনত আপোনালোকে আমাৰ অফিচিয়েল টেলিগ্ৰাম গ্ৰুপৰ লিংক পাব, য'ত অলৰেডি মই এই মেৰিট লিষ্টখন দি দিছোঁ। চ' আপোনালোকে ডাইৰেক্টলি তাৰে পৰা ডাউনলোড কৰি চেক আউট কৰি চাব পাৰিব আপোনালোকৰ নাম আছেনে নাই। আৰু এই পৰীক্ষাটোত সমুদায় উল্লেখ কৰা অনুযায়ী কিমান মানে কাৰ কাৰ নাম আছে, প্ৰথমতে আপোনালোকক ছিৰিয়েল নেম, তাৰপিছত ৰোল নাম্বাৰ, তাৰপিছত কেণ্ডিডেট নেম, তাৰপিছত কোনটো কেটেগৰীৰ পৰা বিলং কৰে আৰু অসমৰ পৰা বিলং কৰে নে নকৰে, কিমান নম্বৰ পাইছে বা ৰেংক কিমান, গোটেইখিনি চাব পাৰিব। চ' চিম্পলি আপোনালোকে ডিছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰি ডাইৰেক্টলি চেক আউট কৰি চাব পাৰিব। আজিৰ ভিডিঅ'টো জনাবলগা তথ্য এইখিনি আছিল। যদিহে আপোনালোকে মেডিকেল কোৰ্চৰ লগত ৰিলেটেড আপডেটবিলাক পাবলৈ বিচাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি ডিছক্ৰিপশ্যন বক্সত অফিচিয়েল আছে গ্ৰুপত জইন হ'ব, য'ত ৰেগুলাৰলি আপোনালোকে আপডেটবিলাক পাই থাকিব। ধন্যবাদ।